श्री राम भक्त हनुमान जाग्रत देव है। श्री हनुमानक भक्ति करा जिमान सहज सिमान कठिनो है। कठिन एइबाबे जे इयात व्यक्तिर उत्तम चरित्र मंदिर पवित्रता रखाटो प्रयोजनीय है, अन्यथा इयार परिणाम भुगिब लगात पड़िब पारे। श्री हनुमानर भक्तिर फलत चमत्कारी रूप संकट शेष हो भक्त सुख लाभ करे। विद्वानसकले कय जे जिये एबार श्री हनुमानर भक्तिर रस पाय तेओ जीवनत केतियाओ हारि ना जाय। जि ठाइत हारिब बुलि भाबय ताते एखत जयी हय। एनेकुवा भक्तर कोनो शत्रु ना थाके। आपोनालोके श्री हनुमानर बहुत धरणर फटो देखिसे सागे, जेनेकै पहाड़ दाङि थका हनुमान, पंचमुखी हनुमान, राम भक्तित रथ हनुमान, बुकु फालि दिया हनुमान, लंक दहन करा हनुमान, गदारे राक्षसकलक बध करा हनुमानर फटो, विशाल रूप देखुवा हनुमान, आशीर्वाद दिया हनुमान, राम लक्ष्मणक कांडत उठाइ लोवा हनुमान, हिलत श्री नाम नाम लिखा हनुमान, ध्यान करा हनुमान, श्रीकृष्णर रथर ऊपर बहि थका हनुमानर छवि आदि। जीवर घर श्री हनुमानर फटो थके तात मंगल शनि तथा जिकोनो निगेटिव एनार्जी दुख नाथाके। आपुनि जदि श्री हनुमानर भक्त हय तेनेहले घर श्री हनुमानर फटो कोट आरु केनेकै लगाव लागे एइटो जनातो बहुत प्रयोजनीय। तेनेहले आहक आजि जानि लओं श्री हनुमानर फटो लगोवार किछु नियम। आपोनालोकक अनुरोध करिछो जाते भिडिअटो हेखलै चाय। नम्बर एक, श्री हनुमानर फटो कुन्तो दिखत लगाव लागे। वास्तुशास्त्र अनुसरि श्री हनुमानर फटो सदाय दक्षिण दिखर फाले मुख करि थकाकै लगाव लागे। एइखन फटो श्री हनुमान बहि थका मुद्रात रोवारोवार हब लागे। दक्षिण दिखर फाले मुख करि श्री हनुमानर फटो एइकारणे लगाव लागे कारण एइटो दिखत श्री हनुमाने सर्वाधिक प्रभाव देखुवाइछे, एइकारणे एइटो दिखत अधिक शुभमाना हय। श्री हनुमानर फटो लगोवार फलत दक्षिण दिखर परा अहा जिकोनो बेया नजर श्री हनुमानर फटो देखि उभति जाय, इयार फलत घरत सुख समृद्धि बृद्धि हय। नम्बर दुई, शयनकक्षत श्री हनुमानर फटो नाराखिब। शास्त्र अनुसरि श्री हनुमान बाल ब्रह्मचारी हय आरु इयार बाबे तेओर फटो बेडरूमत नाराखि घरर मन्दिर तथा अन्य पवित्र स्थानत रखाटो शुभमाना हय, बेडरूमत रखाटो अशुभमाना हय। नम्बर तिनि, फुटप्रेट आदिर परा बाचि थाकिबलै। যদি আপোনাৰ এনেকুৱা অনুভৱ হয় যে আপোনাৰ ঘৰত নিগেটিভ এনাৰ্জিয়ে বাস কৰিছে, তেনেহ'লে আপুনি শ্ৰী হনুমানৰ শক্তি প্ৰদৰ্শন কৰা মুদ্ৰাৰ ছবি লগাওক। আপুনি বিচাৰিলে পঞ্চমুখী শ্ৰী হনুমানৰ ফটোও লগাব পাৰে, কিন্তু এই ফটোখন এনেকুৱা ঠাইত ৰাখিব য'ত সকলোৰে নজৰ পৰে। এনেকুৱা কৰিলে ঘৰত যিকোনো বেয়া শক্তিয়ে প্ৰৱেশ কৰিব নোৱাৰিব। নম্বৰ চাৰি, পঞ্চমুখী হনুমান। বাস্তুবিজ্ঞান অনুসৰি পঞ্চমুখী শ্রী হনুমানের মূর্তি যি ঘরত থাকে সেই ঘরত উন্নতির বাধা দিয়া বেয়া শক্তিবর আঁতরি যায় আর ধনম্পত্তি বৃদ্ধি হয়। নম্বর পাঁচ, জলস্রোতর দোষ। যদি ঘরের ফুলদিখত যিকোনো পানির নল থাকে এই বাস্তুদোষর কারণে পরিয়ালত শত্রু বাধা অসুখ বিসুখ তথা মন সদায় অশান্ত হয়ে থাকিব। এই বাস্তুদোষ দূর করবলে সেই ঘরত পঞ্চমুখী শ্রী হনুমানের ফটো লগাব লাগে। সেইখন ফটো সেই পানীৰ নলৰ ফালে মুখ কৰি অৰ্থাৎ দক্ষিণ পশ্চিম ফালে হ'ব লাগে। নম্বৰ ছয়, বহি থকা শ্ৰী হনুমানৰ ফটো। ড্ৰয়িং ৰুমত আপুনি শ্ৰী ৰামৰ দৰবাৰৰ ফটো লগাব য'ত শ্ৰী হনুমান শ্ৰী ৰামৰ চৰণত বহি আছে। ইয়াৰ বাহিৰেও ড্ৰয়িং ৰুমত পঞ্চমুখী হনুমানৰ ছবি, পাহাৰ দাঙি থকা শ্ৰী হনুমানৰ ছবি নাইবা শ্ৰীৰাম ভজন কৰা শ্ৰী হনুমানৰ ফটো লগাব পাৰে। মনত ৰাখিব যাতে এনেকুৱা ফটোৱে ৰাখিব। নম্বৰ সাত, পাহাৰ দাঙি থকা হনুমানৰ ফটো। যদি এই ছবি আপোনাৰ ঘৰত আছে তেনেহ'লে আপোনাৰ সাহস শক্তি বিশ্বাস আৰু দায়িত্বৰ বিকাশ হ'ব। আপোনাৰ যিকোনো পৰিস্থিতিতে ভয় নালাগিব, যিকোনো পৰিস্থিতিৰ সৈতে আপুনি যুঁজিব পাৰিব আৰু যিকোনো সমস্যাই আপুনি তৎক্ষণাত সমাধান কৰিব পাৰিব। নম্বৰ আঠ, উৰি থকা শ্ৰী হনুমান। যদি এইখন ছবি আপোনাৰ ঘৰত আছে তেনেহ'লে আপোনাৰ উন্নতি আৰু সফলতাত কোনেও বাধা দিব নোৱাৰিব। আগুৱাই যোৱাৰ বাবে আপোনাৰ উৎসাহ আৰু সাহস বাঢ়িব, নিৰন্তৰভাৱে আপুনি সফলতা প্ৰাপ্তি কৰিব। নম্বৰ ন, শ্ৰীৰাম ভজন কৰি থকা শ্ৰী হনুমানৰ ছবি। যদি এইখন ছবি আপোনাৰ ঘৰত আছে তেনেহ'লে আপোনাৰ ভক্তি আৰু বিশ্বাসৰ সঞ্চাৰ হ'ব। এই ভক্তি আৰু বিশ্বাসে আপোনাৰ জীৱনৰ সফলতাৰ আধাৰ। নম্বৰ দহ, শ্ৰী হনুমানৰ ছবিৰ পবিত্ৰতা।
যদি আপুনি শ্ৰী হনুমানৰ ফটো ঘৰত লগাইছে তেনেহ'লে তাৰ পবিত্ৰতা আৰু সুৰক্ষা সুনিশ্চিত কৰিব লাগিব। এই ফটোখন ভালদৰে ফ্ৰেমত বন্ধা হোৱা হ'ব লাগিব। প্ৰতিদিনে সেই ফটোখন চাফ চিকুণ কৰি চাকি ধূপ জ্বলোৱাটো প্ৰয়োজনীয় হয়। বন্ধুসকল, এইখিনি আছিল ঘৰত শ্ৰী হনুমানৰ ফটো ৰখাৰ কিছু নিয়ম। যদি আপুনি এইবোৰ নিয়ম পালন কৰে তেনেহ'লে শ্ৰী হনুমানে আপোনাৰ ওচৰত সদায় কৃপা ৰাখিব। জয় শ্ৰীৰাম, জয় হনুমান। এনেকুৱা জ্ঞানবৰ্ধক ভিডিঅ' আগলৈ পাই থাকিবলৈ আমাৰ চেনেলটো আজিয়ে ছাবস্ক্ৰাইব কৰক।